রাজ্যত আকৌ বৃদ্ধি হব বিদ্যুৎ মাচুল বিদ্যুৎ মাচুল বৃদ্ধি কৰিবলৈ ৰাজ্যৰ বিজেপি মিত্ৰ চৰকাৰ আৰু এপিডিচিএলে গ্ৰহণ কৰা কৌশলীপূৰ্ণ পদক্ষেপক লৈ এতিয়া ৰাজ্যৰ চৌদিশে সৰ্বত্ৰে চৰ্চা চলা পৰিলক্ষিত হৈছে বিভিন্নজনে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰাজ্য চৰকাৰৰ এই সিদ্ধান্তৰ পিছতে মূল্য বৃদ্ধিৰে জুৰুলা কৰা সৰ্বসাধাৰণক পুনৰবাৰ ৰাম টাঙোন সোধাবলৈ সাজ্য হৈছে এনেদৰে শক্তি বিভাগ আৰু ৰাজ্য চৰকাৰ উল্লেখযোগ্য যে ফুৱেল এণ্ড পাৱাৰ পাৰ্চেছ প্ৰাইচ এডজাষ্টমেণ্টৰ অৰ্থাৎ এফ পি পি এ নামত তিনি মাহৰ বাবে যোৱা অক্টোবৰত প্ৰযোজ্য হোৱা এটকা ঊনত্ৰিছ পইচা প্ৰতি ইউনিটৰ বিপৰীতে স্থায়ীভাৱে মাহেকীয়া শক্তি মাচুলৰ সৈতে সংলগ্ন কৰিব বিচাৰিছে এ পি ডি চি এলে আৰু এনে কৌশলী প্ৰস্তাৱ শেহতীয়াকৈ দাখিল কৰা হৈছে অসম বিদ্যুৎ নিয়ামক আয়োগৰ ওচৰত আৰু যদি এই প্ৰস্তাৱ কাৰ্যকৰী হয় তেতিয়াহ'লে বিদ্যুৎ গ্ৰাহকে প্ৰতি ইউনিটৰ বিপৰীতে বৰ্তমানৰ আঠ টকাৰ দুই পইচাৰ ঠাইত আদায় দিব লাগিব ন টকা একত্ৰিছ পইচাকৈ চৰকাৰ আৰু শক্তি বিভাগৰ এনেধৰণৰ কৌশলী পদক্ষেপ গ্ৰহণ কৰাৰ সময়ছোৱাতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই সময়ছোৱাতেই ৰাজ্যৰ বিজেপিৰ সভাপতি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কেতবোৰ উদ্ভট মন্তব্য আগবঢ়াইছে ভৱেশ কলিতাই কৈছে যে বিদ্যুৎ মাচুল বৃদ্ধি হোৱাটো ডাঙৰ কথা নহয় গাঁৱে ভূঞে বিদ্যুৎ মাচুল পোৱাটোহে এতিয়া ডাঙৰ কথা হৈ পৰিছে আজি বিদ্যুতৰ বিল নাহে ইয়াত আজি সুশাসন দিব কৈছো এই যে আর ইসি রুরেল ইলেকট্রিফিকেশন গাঁৱে গাঁৱে যে বিজুলী বাতি হল ত্রিশ পয়সা বৃদ্ধি করিম বলে তিন মাহৰ শুনক বিদ্যুৎ বিলৰ কথা মানে বিদ্যুৎ যে পৌঁছি যায় গৈ বিজেপি নেতৃত্ব সেইটো ডাঙৰ কথা কিন্তু মানে কিমান পাইছে শুনক বিদ্যুৎ যে গৈ পাইছে কংগ্ৰেছৰ দিনত সেই বিদ্যুৎ নাছিল তাত পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত গ্ৰাম্যাঞ্চলত বিদ্যুতৰ সংযোগ নাছিল ক'ৰবাত যদি বাঁহৰ খুঁটাত বিদ্যুৎ সংযোগ কৰিবলগা হৈছিল আন আকৌ কোনো স্থানত তেনেদৰে বেৰত বিদ্যুৎ সংযোগ কৰিবলগীয়া হৈছিল এনেধৰণৰ বিভিন্ন তেওঁ উদাহৰণ আগবঢ়াইছে যে কেনেদৰে পূৰ্বতে কংগ্ৰেছ চৰকাৰৰ দিনত কি হৈছিল আৰু বৰ্তমান শাসনাধিষ্ঠিত বিজেপি চৰকাৰে কেনেধৰণে সুবিধা প্ৰদান কৰিছে ৰাজ্যবাসীক তেওঁ উল্লেখ কৰিছে যে সকলো গ্ৰাম্যাঞ্চলতে বৰ্তমান বিদ্যুৎ সংযোগ স্থাপন কৰা হৈছে কিন্তু পূৰ্বতে কংগ্ৰেছ চৰকাৰৰ দিনত এইসমূহ কাৰ্য সম্ভৱ হোৱা নাছিল চৰকাৰখনৰ অমনোযোগিতাৰ বাবে আৰু ভৱেশ কলিতাৰ এই অদ্ভুত যুক্তিৰ পিছতে এতিয়া ৰাজ্যৰ বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে কোনে কি কৈছে আগবঢ়াই লৈছোঁ আমাৰ চৰকাৰখনৰ যিটো বিদ্যুৎ বিভাগ কেইবাটাও ভাগ আছে নহয় এ পি ডি চি এল এ পি জি চি এল হয়নে ন ইহঁতে কোনো প্ৰডাকশ্যন ফ্ৰডাকশ্যন নাই একো উৎপাদন নাই বেলেগৰ পৰা কিনে তিন টকা ত্ৰিছ পইচা আমাক বিক্ৰী কৰে দহ টকা পঞ্চাছ পইচা মাজতে সাত টকা কোৱাটোৱে হ'ল এ পি ডি চি এল ইফালে মিত্ৰজোঁটৰ চৰকাৰখনক তীব্ৰ সমালোচনা কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই তেওঁ উল্লেখ কৰিছে যে ধাৰৰ বুজাত পোত যোৱা হিমন্ত বিশ্ব শৰ্মা চৰকাৰ এয়া হৈছে এক হঠকাৰী সিদ্ধান্ত অনিয়ন্ত্ৰিতভাৱে ঋণ লৈ ৰাজ্যৰ অৰ্থনৈতিক ভাবুকি কঢ়িয়াই অনাৰ বাবে বিজেপি মিত্ৰজোঁট চৰকাৰক বিভিন্নজনে এতিয়া সমালোচনা কৰা পৰিলক্ষিত হৈছে আৰু এই সমালোচনাৰ উত্তৰ দিবলৈ গৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ ওপৰত ঋণৰ বোজা পৰা নাই বুলিহে দাবী কৰিছে জনসাধাৰণে ঋণৰ বাবে কোনো জাননী পোৱা নাই বুলি হাস্যকৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে একে সময়তে এই চৰকাৰখনে বিভিন্ন ধৰণেৰে ৰাইজৰ পৰা ধন কাঢ়ি লৈ গৈ আছে বিভিন্নজনে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে যে মাচুল বৃদ্ধিৰে বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্য চৰকাৰক নতুন বছৰৰ উপহাৰ দিব বিচাৰিছে নেকি এনেধৰণে বিভিন্ন দল সংগঠন এতিয়া জাঙৰ খাই পৰিছে আৰু বিৰোধীও এনেদৰে জাগ্ৰত হৈ পৰিছে আৰু বিভিন্ন প্ৰশ্নৰে থকা ফৰকা কৰিছে ৰাজ্য চৰকাৰক ফুৱেল প্ৰাইচৰ ইন্ধন কিনিব লাগে সেই ইন্ধনৰ ওপৰত অংক কৰি পেলাই বিদ্যুৎ মাচুল বৃদ্ধি হ'ব লাগে সেইটোৱে নিয়ম এতিয়া যোৱা বছৰ যি ৰেটত তেওঁলোকে বিদ্যুতৰ ইন্ধনৰ মূল্য সংযোজন কৰিছিল সেই মূল্যটোৱে এইবাৰ প্ৰাথমিকভাৱে গোটেই বছৰটোৰ বাবে দিবলৈ কৈছে সেইটো অনুচিত মই ভাবোঁ এ পি ডি চি এলে তেওঁলোকৰ খচৰা প্ৰস্তাৱ পুনৰ বিবেচনা কৰিব আৰু ৰাইজক সকাহ দিব বহুজনে উল্লেখ কৰিছে যে বিৰোধী শাসিত ৰাজ্যসমূহত কিন্তু বিদ্যুৎ মাচুল ৰেহাই দিয়া হৈছে তাত বিদ্যুতৰ যোগান বিনামূলীয়া কৰি দিয়া হৈছে সৰ্বসাধাৰণৰ বাবে কিন্তু অসমত আকৌ এই বিদ্যুৎ মাচুল এতিয়া দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে এতিয়া ৰাম টাঙোন সোধাইছে জনসাধাৰণক তাৰ মাজতো এতিয়া অতিৰিক্তভাৱে এই ধাৰৰ বোজা ৰাজ্য চৰকাৰে এতিয়া জনতাৰ ওপৰত জাপি দিব বিচাৰিছে নেকি বুলি বিভিন্নজনে বৰ্তমান প্ৰশ্ন উত্থাপন কৰিছে
লোকসান অজুহা দেখুৱাই APDCLয়ে পুনৰবাৰ বিদ্যুৎ মাচুল বৃদ্ধি কৰাৰ বাবে প্ৰস্তাৱ দাখিল কৰিছে। অৰ্থনৈতিকভাৱে জুৰুলা হোৱা ৰাজ্যখনৰ জনসাধাৰণৰ ওপৰত যোৱা অক্টোবৰৰ পৰাই প্ৰতি ইউনিট বিদ্যুতৰ বিপৰীতে 1.29 টকাকৈ FPPA চাৰ্জ জাপি দিয়া হৈছে। আৰু স্থানীয় দল সংগঠনে এতিয়া উল্লেখ কৰিছে যে এনেধৰণৰ যি জনবিৰোধী কাৰ্য তাক লৈ সকলোৱে বিৰোধিতা কৰিছে আৰু অতি শীঘ্ৰে APDCL আৰু শক্তি বিভাগক এই প্ৰস্তাৱ নাকচ কৰিবলৈ বা এনেধৰণৰ যি সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে সেয়া অতি শীঘ্ৰেই প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ জনাইছে ৰাজ্যৰ বিৰোধী দল তথা দল সংগঠনসমূহে।